নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ বেদিক এষ্ট্ৰলজি এণ্ড বাস্তু টেৰট শাস্ত্ৰীয় আসামৰ তৰফৰ পৰা, লগতে আগন্তুক ৰঙালী বিহুৰ হিয়া ভৰা আন্তৰিক শুভেচ্ছা জনালোঁ। তেন্তে আহক আৰু শুনক নৱবৰ্ষৰ আপোনাৰ ৰাশিফলৰ ভৱিষ্যৎবাণী। মোৰ এই বাৰ্ষিক ৰাশিফলৰ দ্বাৰা আপোনাৰ পেচা, ব্যৱসায়, ধন সম্পত্তি, বিত্তীয় বিষয়, পৰিয়াল, প্ৰেম, বিবাহ আৰু স্বাস্থ্যৰ বিষয়ে জানক। বাৰ্ষিক ৰাশিফলৰ দ্বাৰা আপুনি নিজৰ জীৱনৰ লগতে সকলো পৰিকল্পনাৰ সফল কৰক। আহক আপোনাৰ ৰাশি 2020 চনটোৰ বিষয়ে কি কয়। বন্ধুসকল, এতিয়াও যদি মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰক আৰু ভাল পালে লাইক কৰক, যাতে ভৱিষ্যতে মোৰ সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন পায়। কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ এই বছৰটো খুবেই ভাল। ব্যৱসায়ৰ ক্ষেত্ৰত এই ৰাশিৰ জাতক জাতিকাৰ প্ৰবল উন্নতিৰ সুযোগ আহিব। ব্যৱসায় আৰু চাকৰিৰ ক্ষেত্ৰত সুনাম বাঢ়িব। সঞ্চয়ৰ ক্ষেত্ৰত খুবেই ভাল হ'ব। জীৱন যাত্ৰাৰ ক্ষেত্ৰত আৰ্থিক অনাটন নহ'ব, তথাপিও বছৰটো দুবাৰমান ঋণগ্ৰস্ততাত ভুগিব পাৰে। কৰ্মক্ষেত্ৰত কোনো অসুবিধা নহ'ব, বদলিৰ সম্ভাৱনা আছে। বৰ্তমান বৰ্ষত বিদেশ ভ্ৰমণত শুভ ফলপ্ৰদ নহয়। চাকৰিজীৱীৰ পদোন্নতিত বিঘ্নি সৃষ্টি হ'ব পাৰে। ব্যৱসায়ীসকলৰ ক্ষেত্ৰত কিছু মন্দ অৱস্থা আৰু অৰ্থনাশৰ যোগ দেখা যায়। বস্ত্ৰ আৰু হোমিওপেথী ঔষধৰ ব্যৱসায়ীসকলৰ শুভ ফলপ্ৰদ। দাম্পত্য জীৱনত কলহৰ সৃষ্টি হোৱা দেখা যায়। অবিবাহিতাৰ বিবাহ যোগ আৰু সন্তানৰ স্বাস্থ্যৰ মোটামুটি ভালেই যাব। বিদ্যা শিক্ষাত ভাল ফলপ্ৰদ দেখা যায়। ভাতৃ ভগ্নীৰ ক্ষেত্ৰত বিবাদ, মামলা, মোকৰ্দমা আদিৰ যোগ আছে। বন্ধুভাৱ শুভ শুভ মিশ্ৰিত ফল। নিম্ন শ্ৰেণীৰ একাধিক বন্ধু আৰু সহকৰ্মীয়ে গোপনে বিৰুদ্ধাচৰণ কৰিব পাৰে। বাস্তৱত এইসকল বন্ধু শত্ৰুচৰণ কৰিব, তাৰ দ্বাৰা কিছু ক্ষতি হোৱা পৰিলক্ষিত দেখা যায়। পিতৃ মাতৃৰ স্বাস্থ্যৰ কিছু অৱনতি হ'ব। বিভিন্ন ক্ষেত্ৰত সমস্যাৰ হেতু ধৰ্মাচৰণত কিছু বাধাৰ সৃষ্টি থাকিব, তথাপি ধৈৰ্য সহকাৰে ঈশ্বৰ আৰাধনাৰ ফলত বহুতো সমস্যাৰ সমাধান সম্ভৱ হ'ব। আৰ্থিক ক্ষেত্ৰ। এই বছৰ আৰ্থিক ক্ষেত্ৰত ভাগ্য খুবেই ভাল হ'ব। ব্যৱসায় অৰ্থ বিশেষ চিন্তা নাথাকিব। গৃহ নিৰ্মাণজনিত ক্ষেত্ৰত লোন ল'ব লগা হ'ব পাৰে। পাবলৈ থকা ধন ঘূৰাই পোৱাত দেৰি হ'ব পাৰে। পাৰিবাৰিক ক্ষেত্ৰ। পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালৰ সকলো সদস্যৰ লগত কিছু অশান্তি বৃদ্ধি হ'ব পাৰে। সম্পত্তি সম্পৰ্কে কিছু বাদ বিবাদৰ সৃষ্টি হোৱা দেখা যায়। স্ত্ৰীৰ লগত বাক বিতণ্ডা থাকিব পাৰে। সন্তানে মত বিৰুদ্ধাচৰণ কৰিব পাৰে। প্ৰেম সম্বন্ধীয় ক্ষেত্ৰ। প্ৰেম সম্বন্ধীয় ক্ষেত্ৰত কিছু ভাল সম্বন্ধ থাকিব। বাহিৰৰ কোনো সম্পৰ্কলৈ বিবাদ বঢ়াৰ সুযোগ অহা দেখা যায়। স্ত্ৰীৰ লগত কোনো ব্যক্তিৰ কাৰণে বিবাদ হ'ব পাৰে। পাৰিবাৰিক সম্পৰ্ক সুস্থিৰ নাথাকিব। জীৱিকাৰ ক্ষেত্ৰ। জীৱিকাৰ ক্ষেত্ৰত ব্যৱসায়িক চিন্তাৰ পৰা মুক্তি হ'ব। চাকৰি ক্ষেত্ৰত কিছু সৰু সৰু অশান্তি বৃদ্ধি পোৱাৰ যোগ দেখা যায় আৰু বৃদ্ধি হোৱাৰ কাৰণে সঞ্চয়ৰ ক্ষেত্ৰত কিছু অসুবিধা হ'ব। ব্যৱসায়ৰ ক্ষেত্ৰত আৰ্থিক উন্নতি হ'ব। ধন্যবাদ।